প্ৰথমে মই সংগীতে আপোনালোক সকলোকে এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি আপোনালোকৰ কাৰণে কঁঠাল পিঠাৰ ৰেচিপি এটা আগবঢ়াইছোঁ। কঁঠাল পিঠা খাই ভাল পায়নে? আমি খুব ভাল পাওঁ। পকা কঁঠালৰ ছিজনত এতিয়া এই পিঠাবিধ বনাই খোৱাই হয়। ভাবিলোঁ আজি ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ, কাৰণ যিসকলে খোৱা নাই আজিলৈকে তেওঁলোকে বনাই খাব পাৰিব। তেনেহ'লে আহকচোন বেছি দেৰি নকৰোঁ, ভিডিঅ'টোৰ মাজলৈ আমি আগবাঢ়োঁ। পিঠা বনাবৰ কাৰণে ইয়াত মই এবাটি কঁঠাল লৈছোঁ। পিঠা মই বহুত বেছি নবনাওঁ, ডাঙৰ ডাঙৰকৈ দুটা বনাম, মই সেইটো হিচাপত লৈ লৈছোঁ। আপোনালোকেও নিজৰ হিচাপত লৈ ল'ব। পিঠা যিমান বনাব বিচাৰে সেইটো হিচাপত কঁঠাল আৰু পিঠাগুড়িৰ পৰিমাণটো লৈ ল'ব। এতিয়া মই প্ৰথমতে কঁঠাল কেইফুটাৰ পৰা গুটিখিনি আঁতৰাই লৈছোঁ। ইয়াৰ পিছতে মই অকণমান গুড় যোগ কৰিছোঁ। ইয়াত মই ডাঙৰ চামুচেৰে 3 চামুচমান গুড় দিছোঁ আৰু গুড়খিনি একেবাৰে পাতল পাতলকৈ কাটি দিছোঁ। গুড় আপোনালোকে নিদিয়াকৈও বনাব পাৰে যদিহে কঁঠালটো বহুত মিঠা হয়। তাৰপিছতে 1 কাপ কেঁচা পিঠাগুড়ি লৈছোঁ। পিঠাগুড়িখিনি মই প্ৰথমতে আধা দি ল'লোঁ আৰু এতিয়া সানি ল'ম। আৰু সানোতে হাতেৰে সানিব, তেতিয়াহে ভালদৰে মিক্স হ'ব। আচলতে ইয়াত মেজাৰমেণ্ট বুলি কথা নাই, এনেদৰে অলপ অলপকৈ পিঠাগুড়ি দি সানি ল'ব। মিশ্ৰণটো আমি বহুত বেছি ডাঠ কৰিব নালাগে। বহুত বেছি যদি পিঠাগুড়ি দি ডাঠ কৰি পেলাওঁ তেতিয়াহ'লে পিঠাটো ভালদৰে নিসিজিব। পিঠাগুড়ি, গুড় আৰু কঁঠালৰ মিশ্ৰণখিনি ভালদৰে সানি লোৱা হৈ গ'ল আৰু পিঠাগুড়ি বাঢ়ি গৈছেগৈ। আধা কাপতকৈ অলপ বেছি ব্যৱহাৰ কৰিছোঁ। তাৰপিছতে আমাক 2 খিলামান কলপাত লাগিব। মই দুটা পিঠাৰ কাৰণে ডাঙৰ ডাঙৰকৈ কলপাত 2 খিলা কাটি লৈছোঁ আৰু ভালকৈ ধুই ল'লোঁ। এতিয়া মিশ্ৰণখিনি এনেদৰে এটা ছাইডে দি লৈছোঁ। অলপ দি ল'লোঁ। তাৰপিছতে হাতেৰে অকণমান এনেকৈ চেপেটা কৰি দিব। তাৰপিছতে ইটো মূৰৰ পৰা কলপাতখিলা এনেদৰে মেৰিয়াই দিব, মানে এটা ভাঁজ কৰি দিব আৰু ওপৰে ওপৰে অকণমান প্ৰেছ কৰি দিব, যাতে পিঠাটো অলপ বহল হৈ যায় আৰু অকণমান তেতিয়া পাতলো হ'ব। পাতল হ'লে সোনকালেও সিজিব, খায়ো ভাল লাগিব। ঠিক একেদৰে বাকীখিনি মিশ্ৰণ কলপাতখিলাত দি লৈছোঁ। পিঠাৰ মিশ্ৰণখিনি ধুনীয়াকৈ কলপাত 2 খিলাত মই দি ল'লোঁ। এতিয়া আহক আমি পিঠাকেইটা পুৰি লওঁ। টাৱা এখন গৰম হ'বলৈ দিছিলোঁ, টাৱাখন গৰম হ'ল আৰু এটা পিঠা এনেদৰে দি দিছোঁ। তাৰপিছতে গেছৰ ফ্লেমটো একেবাৰে কমাই দিছোঁ। কম জুইতে আমি পিঠাকেইটা সিজাই ল'ব লাগিব আৰু ঢাকনি এখনো এনেকৈ লগাই দিব যাতে সোনকালে সিজি উঠে। খুব কম সময়তে হৈ যায়, বহুত বেছি সময় নালাগে। 5-6 মিনিটমানৰ ভিতৰতে ধুনীয়াকৈ সিজি উঠিব। মই 2 মিনিটৰ পিছত ঢাকনিখন খুলি পিঠাটো এবাৰ লুটিয়াই দিছোঁ যাতে ইটো ছাইডৰ পৰাও ধুনীয়াকৈ সিজি উঠে। এতিয়া আকৌ ঢাকনিখন লগাই দিছোঁ আৰু 2-3 মিনিটমান সিজিবলৈ দিম। তাৰপিছতে আমাৰ পিঠাটো ধুনীয়াকৈ সিজি উঠিব আৰু পিঠাটো যেতিয়া সিজি উঠিব তেতিয়া নিজেই গম পাব কলপাতখিলা অলপ পুৰি যোৱা নিচিনা হৈ যায় আৰু পিঠাটো কলপাতখিলাৰ পৰা ধুনীয়াকৈ এৰাই আহিব। চাওক, মই দেখুৱাই দিছোঁ, ধুনীয়াকৈ কলপাতখিলা এৰ খাই আহিছে আৰু অকণমান সময় আমি সিজিবলৈ দিম। পিঠাটো ধুনীয়াকৈ সিজিলে মন কৰিছেনে, কলপাতখিলাত পুৰিলে যেনেধৰণৰ ৰং এটা আহে তেনেকুৱা ৰং এটা আহিছে আৰু পিঠাটোৰ পৰাও ধুনীয়াকৈ এৰাই গৈছে। পিঠাটো ভালদৰে সিজিলে এতিয়া মই নমাই ৰাখিছোঁ। ঠিক একেধৰণেৰে বাকী থকা পিঠাটো সেকি ল'ম। কঁঠালৰ এই পিঠাবিধ চাহৰ লগত খায়ো ভাল লাগে বা গাখীৰৰ লগতো খাব পাৰে। মই কাঁহী এখনলৈ উলিয়াই লৈছোঁ 2টা পিঠা আৰু লগতে অকণমান গাখীৰ দি দিছোঁ। গাখীৰৰ লগত খায়ো ভাল লাগে। এনেদৰে পৰিৱেশন কৰি দেখুৱালোঁ আৰু আপোনালোকে কোনে কোনে খাই ভাল পায় কমেণ্ট কৰি জনাব। যদি ভিডিঅ'টো চাই ভাল লাগিছে তেতিয়াহ'লে লাইক কৰি দিব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। আৰু যিসকলে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি ল'ব। কাষতে যিটো বেল আইকন আছে প্ৰেছ কৰি অল কৰি থ'ব, তেতিয়াহে আগলৈ যি ভিডিঅ' দিওঁ তাৰ নটিফিকেশ্যনবোৰ আপুনি পাই থাকিব। আকৌ এটা নতুন ৰেচিপিৰ সৈতে সোনকালে লগ পাম। ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ।